DES SMEs Education YouTube channel or any other video or share them with us. Zuatini tarike, Bharatar Pradhan Mantri Sri Narendra Modi Dangoriyar Adhyakshatat Anushita Kendriya Cabinetat Akhomiya Bhashak Drubuti Bhashar Maryada Pradhan Kore. Ei Aitihik Sikritik Udjapon Koriboloi Oha 3 November Tarikhor Para 9 November Tarikholoike Samagra Akhomot Bhasha Gaurav Hopta Hisabe Udjapon Kora Hobo. এই সপ্তাহটিত বিশ্ববিদ্যালয় বিদ্যালয় আৰু নাগৰিক সমাজৰ সংগঠনসমূহৰ দ্বাৰা চতুৰ্থ শতিকাৰ পৰা অসমীয়া ভাষাৰ উত্তৰণৰ যাত্ৰাত অনন্য অৱদানেৰে সমৃদ্ধি কৰা অসমীয়া সাহিত্যিক আৰু পণ্ডিতসকলৰ অৱদানক সন্মান জনোৱা হ'ব। সেয়ে আজিৰ এই ভিডিঅ'ৰ যোগেদি আপোনালোকলৈ অসমীয়া ভাষা সাহিত্যৰ উন্নতিৰ ক্ষেত্ৰত অৱদান আগবঢ়োৱা অসমীয়া সাহিত্যিক আৰু পণ্ডিতসকলৰ অৱদানৰ বিষয়ে এখন ৰচনা লৈ আহিছোঁ। আশা করি ভিডিওটি হেয়ালৈকে চাব আৰু চেনেলটোলৈ নতুন আহিলে এনেধৰণৰ ভাল ভাল ভিডিঅ' পাই থাকিবলৈ ছাবস্ক্রাইব কৰিবলৈ নাপাহৰিব। অসমীয়া সাহিত্যিক আৰু পণ্ডিতসকলৰ অৱদান। উত্তৰ পূব ভাৰতৰ এখন ৰাজ্য অসমৰ বিভিন্ন সাংস্কৃতিক ঐতিহাসিক বাহিক বিকাশৰ দ্বাৰা প্ৰভাৱিত হৈ যুগ যুগ ধৰি বিকশিত হোৱা এক চহকী সাহিত্যিক পৰম্পৰা আছে। খ্ৰীষ্টাব্দ চতুৰ্থ শতিকাৰ পৰা অসমীয়া সাহিত্যিক আৰু পণ্ডিতসকলৰ অৱদানে অসমীয়া ভাষা আৰু সাহিত্য গঢ় দিয়াত গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰি আহিছে। এই ৰচনাখনত অসমীয়া সাহিত্যত গভীৰ প্ৰভাৱ পেলোৱা উল্লেখযোগ্য ব্যক্তি আৰু তেওঁলোকৰ অৱদানসমূহৰ আলোচনা কৰা হৈছে। অসমীয়া সাহিত্যৰ উৎপত্তি খ্ৰীষ্টীয় চতুৰ্থ শতিকা কামৰূপ ৰাজ্যৰ ৰাজত্বকালৰ পৰাই অনুসন্ধান কৰিব পাৰি। আটাইতকৈ আগতীয়াকৈ জনাজাত সাহিত্যিক গ্ৰন্থখন হৈছে ভাগৱত পুৰাণ, যিটো অসমীয়ালৈ অনুবাদ কৰি ভাষাটোত লিখিত প্ৰকাশৰ আৰম্ভণি ঘটিছিল। দ্বাদশ শতিকাত শ্ৰদ্ধা শ্ৰীমন্ত শংকৰদেৱৰ অৱদান কীৰ্তিচিহ্নস্বৰূপ আছিল। তেওঁ কেৱল ধৰ্মতত্ত্ববিদেই নহয় নাট্যকাৰ, কবি, সংগীতজ্ঞ আছিল। কীৰ্তন গুহাকে ধৰি তেখেতৰ ৰচনা আৰু ৰুক্মিণী হৰণৰ দৰে বিভিন্ন নাট্যই অসমীয়া গদ্য আৰু নাটকৰ ভেটি স্থাপন কৰিছিল। শংকৰদেৱৰ ভক্তি আৰু নৈতিকতাৰ ওপৰত গুৰুত্ব দিয়াটোৱে অসমীয়া মানুহৰ মাজত গভীৰভাৱে অনুৰণন ঘটাই এক চহকী সাংস্কৃতিক পৰিচয় গঢ়ি তুলিছিল। অসমৰ মধ্যযুগীয় যুগত অঞ্চলটোৰ আৰ্থ ৰাজনৈতিক পৰিৱৰ্তনৰ সমান্তৰালকৈ সাহিত্যৰ বৃদ্ধিৰ সাক্ষী হৈছিল। শংকৰদেৱৰ শিষ্য মাতাদেৱৰ দৰে সাহিত্যিকসকলে উল্লেখযোগ্য অৱদান আগবঢ়াইছিল। নামগুহাৰ দৰে তেওঁৰ ৰচনাসমূহে সাহিত্যিক পৰিৱেশ আৰু অধিক সমৃদ্ধ কৰি ধৰ্মীয় আৰু ভক্তিমূলক লেখাৰ পৰম্পৰা অব্যাহত ৰাখিছিল। অসমীয়া সাহিত্যৰ প্ৰসাৰৰ ক্ষেত্ৰতো আহোম বংশই গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰিছিল। এই যুগত অসমীয়াত ৰচিত ঐতিহাসিক বুৰঞ্জীৰে গঠিত বুৰঞ্জী সাহিত্যৰ উন্মোহন ঘটিছিল। এই গ্ৰন্থসমূহে অসমৰ ইতিহাস আৰু সংস্কৃতিৰ নথিভুক্তকৰণৰ ক্ষেত্ৰত এক গুৰুত্বপূৰ্ণ আছিল। অঞ্চলটোৰ বাহিক সমৃদ্ধি প্ৰদৰ্শন কৰিছিল। ব্ৰিটিছ ঔপনিৱেশিক শাসনৰ লগত সংগতি ৰাখি অসমীয়া সাহিত্যৰ বাবে ঊনৈশ শতিকাৰ এক টাৰ্ণিং পইণ্ট হিচাপে পৰিগণিত হৈছিল। এই সময়ছোৱাত অসমীয়া সংস্কৃতি আৰু ভাষাৰ প্ৰতি আগ্ৰহৰ পুনৰুত্থান ঘটিছিল। লক্ষ্মীনাথ বেজবৰুৱা আৰু হুমায়ুন বৰগোহাঁইৰ দৰে উল্লেখযোগ্য ব্যক্তিৰ উন্মেষ ঘটিছিল। তেওঁলোকৰ লেখাৰ জৰিয়তে অসমীয়া সাহিত্যক প্ৰচাৰ কৰিছিল। আধুনিক অসমীয়া সাহিত্যৰ ভিত্তি বুলি সততে উল্লেখ কৰা লক্ষ্মীনাথ বেজবৰুৱাই বিভিন্ন ধাৰাত উল্লেখযোগ্য অৱদান আগবঢ়াইছিল। মৰ পিয়লি, নিয়তি আদি উপন্যাসত সাংস্কৃতিক উপাদানৰ সৈতে বাস্তৱতাৰ মিশ্ৰণ ঘটাই অসমীয়া সমাজৰ জটিলতা সন্মোহন কৰা হৈছিল। বেজবৰুৱাৰ ৰচনা আৰু কবিতাত সাহিত্যিক পৰিচয়ৰ প্ৰয়োজনীয়তাৰ ওপৰত গুৰুত্ব আৰোপ কৰি অসমীয়া জনসাধাৰণক নিজৰ ভাষা সংস্কৃতিক আঁকোৱালি ল'বলৈ আহ্বান জনায়। আন এজন প্ৰভাৱশালী ব্যক্তি আছিল হোমেন বৰগোহাঁই, যিয়ে নিজৰ লেখাৰ জৰিয়তে সামাজিক বিষয় আৰু অসমীয়া পৰিচয়ক উজ্জ্বল কৰি তুলিছিল। তেওঁৰ উপন্যাস আৰু ৰচনাসমূহত প্ৰায়ে ঔপনিৱেশিক যুগৰ অসমীয়া মানুহৰ সংগ্ৰামবোৰ প্ৰতিফলিত প্ৰাসংগিক আৰু অনুৰণনশীল কৰি তুলিছিল। স্বাধীনতাৰ যুগত অসমীয়া সাহিত্যৰ ফুলনি, সাহিত্যিকসকলে পৰিচয়, সামাজিক ন্যায়, আধুনিকতা আদি বিভিন্ন বিষয়ক সম্বোধন কৰিছিল। ইয়াৰে অন্যতম বিশিষ্ট কণ্ঠস্বৰ আছিল ভৱেন্দ্ৰনাথ শইকীয়া, যাৰ চুটিগল্প আৰু উপন্যাসত অসমীয়া জীৱনৰ মানসিক আৰু সামাজিক জটিলতাসমূহৰ বিষয়ে গভীৰভাৱে আলোচনা কৰা হৈছিল। তেওঁৰ ৰচনাত প্ৰায়ে গ্ৰাম্য, নগৰীয় বিভাজন আৰু অসমীয়া সমাজৰ
পৰিৱৰ্তিত গতিশীলতাক উজ্জ্বল কৰি তুলিছিল। আন এগৰাকী উল্লেখযোগ্য অৱদান হৈছে জ্ঞানবিদ বঁটা লাভ কৰা মামণি ৰয়চম গোস্বামী। তাইৰ আখ্যানবোৰ প্ৰায়ে নাৰীৰ অভিজ্ঞতা আৰু অসমৰ সামাজিক সাংস্কৃতিক পৰিৱেশক কেন্দ্ৰ কৰি আছিল। তেওঁৰ মৰ্মস্পৰ্শী গল্প কোৱাৰ জৰিয়তে লিংগ আৰু পৰিচয়ৰ বিষয়বোৰৰ প্ৰতি দৃষ্টি আকৰ্ষণ কৰি নতুন প্ৰজন্ম লেখকক অনুপ্ৰাণিত কৰিছিল। অসমীয়া সাহিত্যৰ বৃদ্ধিৰ পৰিপূৰক হৈ পৰিছে বিভিন্ন সাহিত্য আন্দোলন, যেনে 1917 চনত প্ৰতিষ্ঠা হোৱা অসম সাহিত্য সভা, যিয়ে অসমীয়া ভাষা আৰু সাহিত্যৰ পোহৰৰ ক্ষেত্ৰত গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰিছিল। সভাই সাহিত্য সমাৱেশৰ আয়োজন কৰিছিল, ৰচনা প্ৰকাশ কৰিছিল আৰু নতুন লেখকক উৎসাহিত কৰিছিল, যাৰ ফলত এক সজীৱ সাহিত্য সম্প্ৰদায়ৰ লালন পালন হৈছিল। শেহতীয়া বছৰবোৰত অসমীয়া সাহিত্যই ৰাষ্ট্ৰীয় আৰু আন্তঃৰাষ্ট্ৰীয় স্বীকৃতি লাভ কৰিছে। অসমীয়া ৰচনাৰ অনুবাদে বহল দৰ্শকৰ মাজলৈ গৈছে। এই স্বীকৃতিয়ে অসমীয়া সাহিত্যৰ প্ৰতি নতুনকৈ আগ্ৰহ জন্মাবলৈ অৰিহণা যোগাইছে। নতুন সাহিত্যিকসকলক তেওঁলোকৰ অনন্য দৃষ্টিভংগীৰ সন্ধান আৰু প্ৰকাশৰ বাবে উৎসাহিত কৰিছে। খ্ৰীষ্টীয় চতুৰ্থ শতিকাৰ পৰা অসমীয়া সাহিত্যিক আৰু পণ্ডিতসকলৰ অৱদানে ভাষা আৰু ইয়াৰ সাহিত্যিক পৰিৱেশ গঢ় দিয়াত যথেষ্ট সহায় কৰিছে। প্ৰাথমিক ৰহস্যবাদী গ্ৰন্থৰ পৰা আৰম্ভ কৰি জৰুৰী সামাজিক সমস্যাৰ সৈতে মোকাবিলা কৰা আধুনিক আখ্যানলৈকে এই সাহিত্যিক ব্যক্তিসকলে অসমীয়া সাহিত্যক সমৃদ্ধ কৰি অসমৰ সংস্কৃতি আৰু পৰিচয়ক এক কণ্ঠ প্ৰদান কৰিছে। ভাষা গৌৰৱ সপ্তাহ উপলক্ষে আৰু ভাল ভাল ৰচনা পাবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। আজিৰ ভিডিঅ'টো এইখিনিয়ে। আশা কৰোঁ ভিডিঅ'টো ভাল লাগিছে আৰু ভাল লাগিলে লাইক, কমেণ্ট এণ্ড শ্বেয়াৰ কৰিবলৈ নাপাহৰিব।